যে আমাৰ মাইক্ৰ ফাইনেন্সৰ কোম্পেনীবিলাকে মহিলাসকলক লোভ দেখুৱাই প্ৰলোভন দেখুৱাই তেওঁলোকে আজিকালি লোন দি আমাৰ গোটেই সামাজিক ব্যৱস্থাটো তেওঁলোকে ভাঙি পেলাইছে আচলতে আজি আমাৰ ৰাজ্যখনত মই য'তে যাওঁ তাতে মহিলাসকলে মাইক্ৰ ফাইনেন্স কোম্পেনীৰ মোক কথা কয় আমি আজি বিধানসভাত এনেকুৱা এখন আইন পাছ কৰিছোঁ আমাৰ গৱৰ্ণৰ মহোদয় চহীৰ বাবে ৰখি আছে তেওঁ চহী কৰিলেই এই আইনখন হৈ যাব এই আইনখন হোৱাৰ পিছত কোনো এজেণ্ট কোনো মহিলাৰ ঘৰত টকা খুজিব যাব নোৱাৰিব সেই ধৰণৰ আজি আমি আইন পাছ কৰিছোঁ আৰু মই আমাৰ বাইদেউক কৈছোঁ যে মোৰ লগত পাঁচশ কোটি টকা আছে মই আৰু পাঁচশ এক হেজাৰ কোটি তাতে যোগ কৰি দিম যিবিলাক দুখীয়া মহিলাই একেবাৰে লোনটো ঘূৰাই দিব নোৱাৰে তেওঁলোকৰ লোনটো চৰকাৰৰ হৈ আমিয়ে তেওঁলোকক ঘূৰাই দিয়াৰ বাবে আমি ব্যৱস্থা হাতত ল'ম আমি লোন বহুত আছিলে বাৰ হাজাৰ কোটি টকা সিহঁতকো অলপ ধমকাই টমকাই লোনটো কমাব লাগিব যে ইমানটো নহ'ব এইবিলাক সুদবিলাক যোগ কৰিলেতো নহ'ব গতিকে কিবাকিবি কৰি আমি যিমান পাৰোঁ সকলোকে পাৰোঁ নোৱাৰোঁ মই ক'ব নোৱাৰোঁ কিন্তু যিখিনি দুখীয়া মহিলা আছে তেওঁলোকে যাতে লোনটো ঘূৰাই দিব নালাগে বা লোনটো ঘূৰাই দিয়াৰ পিছতো সুত বা আজি যিকোনো ধৰণে আপোনালোকে যাতে নিশ্চিতভাৱে কোনো ভয় নোহোৱাকৈ কোনো অপমান নোহোৱাকৈ আপোনালোকে যাতে নিজৰ জীৱন যাপন কৰিব পাৰে তাৰ বাবে আমি ব্যৱস্থা কৰিম মই মাত্ৰ অপেক্ষা কৰি আছোঁ যে গভৰ্ণৰৰ চহীটো হ'ব লাগে যিদিনাখনে চহী হ'ব তাৰপিছত কোনোবা এজেণ্ট যদি কোনোবা আই মাতৃৰ ঘৰত যায় তেতিয়াহ'লে কোম্পেনীৰ মালিকৰ পৰা মেনেজাৰলৈকে চব জেলত যাব লাগিব চবেই জেলত যাব লাগিব তেনেকুৱা আমি আইন বনাইছোঁ আৰু আমি আমাৰ আই মাতৃসকলক এই ধৰণৰ বিপদৰ পৰা ৰক্ষা কৰিব লাগিব আজি আমাৰ ইয়াত আই মাতৃসকল আহিছে মই মাত্ৰ এটা আপোনালোকক অনুৰোধ কৰিম যে আজি আমাক চৰকাৰে ইমান সুবিধা দিছে মহিলা আত্মসহায় গ্ৰুপ দিছে বেংকৰ পৰা লোন লোৱাৰ সুবিধা কৰি দিছে আপোনালোকে যিটো বস্তু ঠিক নহয় যাৰ কোনো প্ৰমাণ নাই আৰু যিসকলে মাত্ৰ টকাৰ কাৰণেই আমাক মিছগাইড কৰিব খোজে বেলেগ ৰাস্তাত লৈ যাব খোজে তেনেকুৱা কাম ভৱিষ্যতে কোনোবাই লোন দিলেও আপোনালোকে লোন নল'ব কাৰণ এই লোনবিলাকে আমাৰ পৰিয়ালটোক ভাঙি পেলাই আমাৰ সমাজখনক ভাঙি পেলাই মই ঠিকে কৈছোঁনে নাই বাইদেউ গতিকে ভৱিষ্যতৰ দিনত এইবাৰৰ যি জামেলা আছিল এইখিনিটো আমি মোটামুটি পাৰ কৰাই দিম কিন্তু ভৱিষ্যতে আপোনালোকে আৰু এই জামেলাবিলাক মূৰত মাতি নানিব ঠিক আছে যাতে আমি বেলেগ বেলেগ কামত লাগি যাব পাৰোঁ কনকলতা মহিলা আঁচনি আহিব চৰকাৰৰ পৰা আমি আপোনালোকক আঁচনি কৰি দিম যাতে আপোনালোকে বিভিন্ন ধৰণৰ প্ৰডাকশ্যন ইউনিট কৰিব পাৰে হাঁহ কুকুৰাৰ পৰা আপোনালোকে তাঁতশাললৈকে যাতে নিজে কৰিব পাৰে আৰু ৰিভলভিং ফাণ্ড আদিও আমি আপোনালোকক দিম আমাৰ মেনিফেষ্টত আমি লিখিম আপোনালোকে দেখিব আৰু চৰকাৰৰ লগত থাকি আপোনালোকে কাম কৰিব এই বেচৰকাৰী কোম্পেনীবিলাকৰ ওচৰত আপোনালোক নাযাব কাৰণ গ'লে আমাৰ সমস্যা বাঢ়ে সমস্যা আমাৰ নকমে মই এইখিনি আপোনালোকক অনুৰোধ কৰিম নামৰূপত আৰু এখন সভা আছে আপোনালোকক আকৌ লগ পাম